Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be writing in the middle of the page or in the center and we'll try to improve handwriting. So let's get started. Ei video ami keneke majot lekhi hatarakhar improve kora ja hetu sam aru keneke improve kora ja banjonborno lekhi hetu sam. So let's start the video. এটো এক্সাম্পলত ব্যঞ্জনবৰ্ণ লিখা হ'ব আৰু কাগজৰ মাজত লিখা হ'ব। কাগজৰ মাজত লিখাওঁতে এটা মাজত লাইন আঁকি লোৱা হৈছে আগতে আৰু বাওঁফালে আৰু সোঁফালেও মেজাৰ কৰি কিমান চেণ্টিমিটাৰ ইউজ কৰা হৈছে ইয়াতে 8 centimeters ইউজ কৰা হৈছে বাওঁফালে আৰু সোঁফালে। এইটো এক্সাম্পলত 1 centimeter উচ্চতা ইউজ কৰা হৈছে আখৰবোৰৰ চাইজ আৰু আখৰৰ মাজত 1 centimeter স্পেচ দিবলৈ ট্ৰাই কৰা হৈছে কিন্তু এইটো গাইডলাইনছ নাছিলে আৰু বা স্কেল ইউজ কৰা হোৱা নাই। আৰু যদি একজেক্ট 1 centimeter ইউজ কৰি গেপ বা স্পেচ দি লিখিব লগা বা ট্ৰাই কৰিব লগা হয় তেতিয়াহ'লে গ্ৰাফ পেপাৰ বেষ্ট হয়। আৰু এনেদৰে প্ৰেক্টিচ কৰিলে শব্দৰ মাজত কিমান স্পেচ থাকিব আখৰৰ মাজত কিমান স্পেচ হ'ব এইখিনি ইউনিফৰ্মলি লিখা হ'ব বা এনেকৈ এনেদৰে প্ৰেক্টিচ কৰিলে বহুতখিনি ইম্প্ৰুভ হ'ব হাতৰ আখৰত। আৰু যদি বগা কাগজত বা একো গাইডলাইনছ নোহোৱা কৰি ৰুল পেজত যদি চেণ্টাৰত বা মাজত যদি লিখিব লগা হয় এইটোৰো প্ৰেক্টিচ এনেদৰে কৰিলে বহুতখিনি ইম্প্ৰুভ হ'ব। আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নপাহৰিব। থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং।